ব্ৰেকিং নিউজ এই মুহূৰ্তত সংযুক্ত মুক্তি বাহিনী অসম চমুকৈ আলফা সংবাদমেল শান্তি আলোচনাক লৈ চৰকাৰৰ খচৰা সন্দৰ্ভত এখন সংবাদমেল পোনে পোনে লৈ যাম সংবাদমেললৈ সাধাৰণ সম্পাদক অনুপ চেতিয়াই সম্বোধন কৰিছে ৰাজনৈতিক দল দল মত নিবিথাকে যি তেওঁলোকৰ আদৰ্শ যিয়ে নহওক লাগে কিয় অসমৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত সকলোবিলাক ৰাজনৈতিক দল ঐক্যমত্র হৈ ভৱিষ্যৎ খিলঞ্জীয়া অস্তিত্ব বিপন্ন হোৱাৰ ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি আহি যাতে সমস্যাৰে তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত তেওঁলোকৰ বক্তব্য দাঙি ধৰে আৰু এই আমি আমাৰ যি দাবী এই দাবীক যাতে সন্মান সহকাৰে ভাৰত চৰকাৰে মানি লয় সেই ব্যৱস্থা কৰিবৰ কাৰণে আমি সকলোবিলাক ৰাজনৈতিক দল বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। বাকী মানে মূল এইটো দাবীতে আমাৰ তাৎপৰ্য আছে যিটো ৰাজনৈতিক আমাৰ যিটো দাবী সেইটো বাকীখিনিত আমি যিখিনি ভূমিৰ অধিকাৰটো বিচাৰিছিলোঁ সেই ভূমিৰ অধিকাৰখিনি যথেষ্টখিনি সামঞ্জস্য আছে তেওঁলোকে মানি লৈছে। তাৰপিছতে আমাৰ চিটিজেনশ্বিপ এক্টৰ ওপৰত আমি যি এটা দাবী এটা কৰিছিলোঁ যে সেই দাবীটো তেওঁলোকে মানি লৈছে। তাৰপিছতে আৰু অন্যান্য বিষয়বিলাক আছিল সেইবিলাকো তেওঁলোকে মানি লৈছে। নাই সেইখনত খচৰাত তেওঁলোকে খিলঞ্জীয়া সেইটো দিয়া নাই কিন্তু আমি আমাৰ তৰফৰ পৰা খিলঞ্জীয়া যিটো সংজ্ঞা হিচাপে আমি যিটো উল্লেখ কৰিছিলোঁ সেইখনত আমি কোনো ভিত্তিবৰ্ষ হিচাপে চন তাৰিখ আমি দিয়া নাই কাৰণ চন কাৰণ এই বিষয়টো গোটেই খিলঞ্জীয়া সংজ্ঞাটো নিৰ্ধাৰণ কৰাৰ দায়িত্ব অসম চৰকাৰৰ গতিকে তেওঁলোকে এইটো নিৰ্ধাৰণ কৰা উচিত বুলি আমি ভাবোঁ। কিন্তু আমি কোনসকল খিলঞ্জীয়া সেই তালিকা এখন আমি কেন্দ্ৰীয় চৰকাৰক যিটো আমি মানে দাবী চনদৰ পৰৱৰ্তী আমি আলোচনা প্ৰক্ৰিয়াৰ মাজতে কোনসকল খিলঞ্জীয়া তাৰ এখন তালিকা আমি দাখিল কৰিছোঁ। নিশ্চয় আলোচনাটো নিশ্চয় হোৱাটো আমি বিচাৰিছোঁ অব্যাহত ৰখাটো আমি বিচাৰিছোঁ আৰু এইটো আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি আলোচনা অব্যাহত ৰাখিম কাৰণ আলোচনাৰ মাধ্যমেদিয়েই এই বিষয়টো সমস্যাটোৰ সমাধানৰ পথ ওলাব বুলি আমি আমাৰ বিশ্বাস আছে। কিন্তু মুখ্যমন্ত্রী মহোদয় এটা মুখ্যমন্ত্রী এটা কথা কলে যে আপনার মানে যে খসড়া সম্পর্ক যে কথা কৈছিল সেই কোৱাৰ ঠিক এক মিনিটের ভিতরে একটা কথা কলে যে আমার আসল আলোচনা আলফা স্বাধীন এই শব্দটি কৈছিল তাহলে আপনার যেখানে আলোচনা হয়েছে তাহলে এই আলোচনাখিনি মানে এই আলোচনাটো কেতিয়াও সফল নহবগে মুখ্যমন্ত্রী কওঁতে তেনেকুৱা লাগিলে যে আসল আলোচনা আসল আলফা বুলি কলে তাৰমানে আপোনালোকৰ আলফাৰ যিখিনি আপোনালোকৰ দাবী কিবা কিবি সেইখিনি মুখ্যমন্ত্রীয়ে গুৰুত্ব দিয়া নাই নেকি নে অকল পৰেশ বৰুৱাৰ লগত আলোচনাৰ এটা প্ৰক্ৰিয়াহে আৰম্ভ কৰিছে মানে এটা প্ৰস্তুতি এনেকুৱা এটা লাগিলে তাৰমানে নহয় এতিয়া ধৰক ভাৰত চৰকাৰে যদি আমাৰ লগত চুক্তি কৰাৰ যদি তেওঁলোকে চিন্তা নকৰিলেহেঁতেন তেতিয়াহ'লে আমাক এই বিহুৰ আগেই খচৰাখন কেতিয়াও আমাক নিদিলেহেঁতেন আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দিল্লীত যতদূৰ সম্ভৱ 27 এপ্ৰিলৰ তাৰিখে তেখেতে মানে এই বক্তব্যটো ৰাখিছে প্ৰচাৰ মাধ্যমৰ আগত 27 এপ্ৰিল আৰু 28 তাৰিখে আমাৰ ওচৰলৈ মধ্যস্থতাকাৰী আহিছে গতিকে 28 এপ্ৰিল তাৰিখে আমি শেহতীয়াকৈ মধ্যস্থতাকাৰীৰ লগত আমি আলোচনাত বহিছোঁ গতিকে আলোচনাত বহি পেলাই তেখেতক আমাৰ বক্তব্যখিনি জনাইছোঁ। বাকী ধৰক যিখিনি NRC সম্পৰ্কত আমি এটা দাবী উত্থাপন কৰিছিলোঁ সেইটো তেওঁলোকে মানি লৈছে ভূমিৰ অধিকাৰ দাবীখিনি আমি দিছিলোঁ সেইখিনি মোটামুটি তেওঁলোকে মানি লৈছে। তাৰপিছতে আগে আমি ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টোও আমি দিছিলোঁ সেই কথাটো তেখেতসকলে উল্লেখ কৰিছে। তাৰপিছতে ধৰি লওক তাৰপিছতে আমি আৰু এটা দাবী দিছিলোঁ যে বানপানীৰ স্থায়ী সমাধানৰ কাৰণে এতিয়া ৰাষ্ট্ৰীয় অসমৰ বানপানীটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিবৰ কাৰণে আমি
দাবী জনাইছিলোঁ আৰু সেইটো তেওঁলোকে মানি লৈছে। গতিকে ৰাষ্ট্ৰীয় সমস্যা হৈছে অসমৰ বানপানীটো তেওঁলোকে ঘোষণা কৰে, তেওঁলোকে এইটো দায়িত্ব বহন যাতে কৰে সেইটো আমি দাবী জনাইছোঁ। তাৰপিছত অৰ্থনৈতিক উন্নয়নৰ কাৰণে আমি কিছু দাবী দিছিলোঁ, সেইখিনি তেওঁলোকে সহমত প্ৰকাশ কৰিছে। না, এনআরসি সম্পর্ক মানে এনআরসি তো এতিয়া তো এনআরসি শুদ্ধ এখন এনআরসি নহলেই, গতি এনআরসি সংক্রান্ত আমি উল্লেখ করেছিল যে এনআরসি অকল যখন মানে ভিত্তি হিসাবে লৈ পেলায় তাত মানে সম্পূর্ণ অধিকারের পর বঞ্চিত করব লাগে, যখন এনআরসির পর বাদ যাব তেওঁলোকে যাতে কোনো ক্ষেত্রতে কোনো সুবিধা নাপায়, ভবিষ্যৎ তেওঁলোকৰ বংশধৰেও যাতে কোনো সুবিধা নাপায়, এই গোটেই কথাখিনি আমি তাত উল্লেখ কৰিছোঁ। না, এইখিনি আছেই আমাৰ যিখিনি মোকদ্দমা লাগি আছে, এই মোকদ্দমা আমাৰ কেন্দ্ৰীয় সমিতিৰ প্ৰতিজন নেতাই এতিয়াও তিনিটা চাৰিটা মোকদ্দমাৰ লগত জড়িত, আমি নিজেও তিনিটা চাৰিটা মোকদ্দমাৰ লগত মই জড়িত হৈ আছোঁ, আমাৰ প্ৰতিজনেই তিনি চাৰিটা মোকদ্দমাৰ লগত জড়িত হৈ আছে। গতিকে আমি এই মোকদ্দমাখিনি কথা আমি উল্লেখ কৰিছোঁ। তাৰপিছতে হ'লগৈ কি, আমাৰ যিখিনি সংস্থাপন পুনৰ সংস্থাপনৰ কথাটো আছে, আৰু আমি বিশেষকৈ শ্বহীদ পৰিয়ালসকলৰ মানে স্বীকৃতি প্ৰদানৰ লগতে তেওঁলোককো যাতে উপযুক্ত এটা ক্ষতিপূৰণ দিয়ে, বা অন্যান্য শ্বহীদ পৰিয়ালসকলক যিধৰণে সন্মান সহকাৰে এটা মানে মাননি দিছে, ঠিক তেনেকৈ আমাৰ শ্বহীদ পৰিয়ালসকলকো যাতে শ্বহীদ পৰিয়ালসকলকো দিয়ে, সেই দাবীও আমাৰ তৰফৰ পৰা উল্লেখ কৰিছোঁ। আমি শেহতীয়াকৈ যিখন প্ৰস্তুত কৰিছিলোঁ সেইখনত প্ৰায় 1700 বা 1780 নে 1780 ইমান আছিলে, তাৰপিছতেই প্ৰায় 1700 তাৰপিছতে পাৰিব ইয়াতকৈ, কাৰণ তেওঁলোকে নিৰ্দিষ্ট হৈ আমাৰ আছে ভূটানত 26 আমাৰ সতীৰ্থ নিৰ্দিষ্ট হৈ আছে, আৰু অসমৰ বিভিন্ন ঠাইত ভূটানৰ বাদে অসমৰ বিভিন্ন ঠাইত বিভিন্ন সময়ত নিৰ্দিষ্ট হৈ আছে, সেইখিনি তালিকা আমি ইতিমধ্যে প্ৰস্তুত কৰি আছোঁ, আৰু এইখিনি গোটেইখিনি যদি হয় তেতিয়াহ'লে আমি এটা ভাবিছোঁ যে 1800 ওচৰ আচৰি হ'ব বুলি আমি আশা কৰিছোঁ। মোৰ অসমস্থিতিটো এই ৰাজনৈতিক বিষয়টোৱেই, যিটো চিট চিট ৰিজাৰ্ভেশ্যন সেইটোৱে মোৰ সেইটোৱেই। পুনৰ সংস্থাপনৰ কাৰণে চৰকাৰৰ এটা নীতি আছে, তেওঁলোকে ভাৰত চৰকাৰৰ নীতি আছে যে প্ৰতিজন সদস্য সংস্থাপনৰ কাৰণে কিবা এটা অৰ্থনৈতিক মানে সাহাৰ্য দিয়ে, আৰ্থিক সাহাৰ্য দিয়ে, আৰু আমি সেই আৰ্থিক সাহাৰ্য যাতে বঢ়াই আমাৰ ক্ষেত্ৰত তাৰ কাৰণে আমি তেখেতসকলৰ ওচৰত উত্থাপন কৰিছোঁ, আৰু বা যাতে মানে কেম্পত শিবিৰত আছে, শিবিৰত থকা সদস্যসকলৰ যথেষ্টখিনি কিছুমানৰ ঘৰ বাৰীও নাই, গতিকে সেইসকলক কেনেকৈ সংস্থাপিত কৰা যায়, বা তেওঁলোকে যিসকলৰ মাটি অকণমানো নাই তেওঁলোকৰ ক্ষেত্ৰত যে অন্তত ভেটিটো চৰকাৰৰ তৰফৰ পৰা চৰকাৰী মাটিত আবণ্টন দিয়ে নেকি, সেই বিষয়খিনিও আমি উল্লেখ কৰিছোঁ। এই চুক্তিখন হ'লে কাৰ সম্পৰ্কত আমি তেনেকৈ দাবী উত্থাপন কৰি নিৰ্দিষ্টকৈ উত্থাপন কৰা নাছিলোঁ, আমি চিটিজেনশ্বিপ এক্ট যিটো ধাৰা সেইটোৰ ওপৰতে আমি গোটেইটো আমি ভাবিছোঁ যে সেইটো যদি কৰে তেতিয়াহ'লে মানে কাৰটো তাতেই নিষ্পত্তি হ'ব। তাৰমানে আমি এটা কথা ভাবিছোঁ যে 126 সমষ্টি যদি 126 সমষ্টি যদি নিৰ্বাচনৰ 88% যদি হয় তেতিয়াহ'লে 102 সমষ্টি অন্তত খিলঞ্জীয়া মানুহৰ কাৰণে সংৰক্ষিত হ'ব, আৰু 102 সমষ্টি যদি সংৰক্ষিত হয় তেতিয়াহ'লে অন্তত আমি ভৱিষ্যতে যিসকল মানে মানে অনুপ্ৰৱেশকাৰী আছে তেওঁলোকে ৰাজনৈতিকভাৱে যে আমাক
শাসন করার সেই অধিকারটা নাপাব এই কথাটো ভবিষ্যতের কথা চিন্তা করে আমি মানে এই দাবিটা উত্থাপন করেছি। অর্থনৈতিক প্যাকেজ বিচারিছো, নির্দিষ্টকে ধরা নাই আমি কি টাকা হব, কিন্তু এই দাবিখিন দিছো যে এইখিনি দাবি হব বলে। আর একটা কথা হয়েছে কি, এই আমি এটাও অবশ্যই অর্থনৈতিক দাবির ক্ষেত্রে আমি একেবারে বন্ধ করে দিয়া নাই, সেটা কিন্তু ইনক্লুড করার মানে অধিক সংযোগ করার সুবিধা আছে। গতি আপনার যদি কিনা দাবি অর্থনৈতিক হেয়ার কারণে দাবি থাকা রাইজর যদি মানে অর্থনৈতিক মানে কিনা দাবি থাকে মানে সন্নিবিষ্ট করার কারণে সেইখানে আপনার জড়িয়ে আমি আহ্বান জানাইছো, তেওঁলোকে যদি দিয়ে সেইখানে আমি অন্তর্ভুক্ত মানে সন্নিবিষ্ট নিশ্চয় করব। না না, এতিয়া আলফা স্বাধীন সম্পূর্ণ সুকীয়া, গতি আমি সংযুক্ত মুক্তি বাহিনী হিসাবে আমি চুক্তি করবলে গৈ আছো বা আলোচনা প্রক্রিয়া আমার চলি আছে। ইয়ার সংযুক্ত মুক্তি স্বাধীনের কোনো কথা নাই, কোনো সম্পর্ক নাই এই সকল। আর এইখিনিতে আমি একটা কথা বিশেষ করে গুরুত্ব দিছো, যখন যাক আমার পুরাতাত্ত্বিক বা ঐতিহাসিক যাক আমার সম্পদ আছে।